নমস্কাৰ বন্ধু বান্ধৱীসকল মই গুগলে পুনৰবাৰ আপোনালোকৰ গুগল ষ্টাডি এক্সাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকলৈ পুনৰ পোন্ধৰটা কুৱেশ্যন লৈ আহিছোঁ যিকেইটা ডিএচএছৰ বাৰ তাৰিখে হ'বলগীয়া এক্সামত আহিব পাৰে গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো দিল্লীৰ ফিৰোজ শ্বাহ টুকলা মৈদানখন এজন ৰজাৰ নামেৰে নামাকৰণ কৰা হৈছে ৰজাজন কোন বংশ আছিল অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল অপশ্যন গুগলক বংশ নেক্সট প্ৰশ্ন ভাৰতৰ ৰাষ্ট্ৰপতিক কোনে নিৰ্বাচিত কৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ সংসদ আৰু ৰাজ্য বিধানসভাৰ সদস্যৰ দ্বাৰা গঠিত নিৰ্বাচক মণ্ডলী প্ৰশ্ন ভাৰতৰ সংবিধানত কেই প্ৰকাৰৰ জৰুৰীকালীন অৱস্থাৰ কথা উল্লেখ আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ঘ তিনি প্ৰকাৰ নেক্সট প্ৰশ্ন ভাৰতৰ একমাত্ৰ জাগ্ৰত আগ্নেয়গিৰি উদগীৰণ হোৱা ঠাইখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ বেৰেণ্ডীপ নেক্সট প্ৰশ্ন জনসংখ্যাৰ দিশৰ পৰা ভাৰত পৃথিৱীৰ ভিতৰত কোন স্থানত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন শ দ্বিতীয় স্থানত নেক্সট প্ৰশ্ন তলৰ কোনখন জিলা ভাৰতৰ সৈতে আন্তৰ্জাতিক সীমাৰেখাত আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ পশ্চিম খাচী পাহাৰ নেক্সট প্ৰশ্ন উত্তৰ গুৱাহাটীত থকা শিলা শাকু শিলৰ দলং কোনে নিৰ্মাণ কৰাইছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ কামৰূপাই প্ৰশ্ন মগজুত কি কলা থাকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ স্নায়ুকলা প্ৰশ্ন ছালৰ আটাইতকৈ বাহিৰৰ ষ্টৰটোক কি বুলি কোৱা হয় অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ এপিডাৰমিছ প্ৰশ্ন নিম্নলিখিত কোনটো স্থানত নাগালেণ্ডৰ ব্যৱসায় কেন্দ্ৰ আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ ডিমাপুৰ প্ৰশ্ন সুন্দৰবন ৰাষ্ট্ৰীয় অধ্যয়ন ক'ত আছে অপশ্যন কেইটাৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ পশ্চিমবংগ নেক্সট প্ৰশ্ন তলৰ কোনবিধ পানীৰ জৰিয়তে বিয়পা ৰোগ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ চণ্ডিছ পানীৰ জৰিয়তে বিয়পাৰোগ এবিধ নেক্সট প্ৰশ্ন কাগজ কলত ব্যৱহাৰ কৰা বিষাক্ত পদাৰ্থবিধৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন খ পাৰা প্ৰশ্ন তলৰ কোনবিধ জীৱই অক্সিজেন নোহোৱাকৈ জীয়াই থাকিব পাৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন গ বেক্টেৰিয়া আজি আপোনালোকলৈ এই পোন্ধৰটা কুৱেশ্যন মই লৈ আহিলোঁ গতিকে ডিএচএচৰ এক্সামত পাৰতাৰিখীয়া অহাৰ খুবেই সম্ভাৱনা আছে গতিকে যদি আজি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাই ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেলাইকণটো দবাই থ'ব ধন্যবাদ